ছোৱালীজনী সেইদিনা আনিছিলোঁ এতিয়া কথা শুনোৱা হ'লেও কেইদিনমানহে আছিলে মাতিছিলোঁ দেখিছ তই গোলাপদাই কি কৰিছ কাণত মোৰ কিডাল হ'ল দুদিনৰ কথা শুনাই যে আকৌ তই কাণত লৈছে কাণত আৰু কিবা ক'ব আছে নেকি কথা কথা আছে কথা লক্ষীদাক লগ পালোঁ আৰু এতিয়া অসমত প্ৰায় সকলোৱে মানে লক্ষীদা লক্ষীদা আজিকক চাবলৈ আহি কেনেকুৱা লাগে নিজৰ জেগা ভাল লাগে হয় আৰু এটা কথা কৈ দিওঁ লক্ষীদা আমাৰ ইয়াৰে হয় ফুটা হলা হয় আৰু যিহেতু আমি মোৰ দিন যায় ভাল লাগিল লগ পাই থেংক ইউ।